সেই গাইজ কি খবৰ আপোনালোকৰ সকলো ভালে আছেনে মই দৰ্শনাই পুনৰবাৰ এটা খুব ধুনীয়া ভিডিঅ' লৈছোঁ আপোনালোকৰ কাৰণে আৰু আজি মোক কেনেকুৱা লাগিছে মানে মাজেদি পাৰ্টিশ্যন কৰিছোঁ আপোনালোকে সেইদিনাখন কোনোবা এগৰাকীয়ে মোক কৈছিল বা মাজেদি আপুনি খে এটা ফালিবচোন ভাল লাগে তো আজি মানে ফালিছোঁ যদি আপুনি ভিডিঅ'টো চাই আছে ক'ব মোক কমেণ্টত কেনেকুৱা লাগিছে তো আজিৰ ভিডিঅ'টো অকণমান ডিফাৰেণ্ট মানে অন্য দিনা মই যেনেকুৱা ভিডিঅ' বনাওঁ আজি তেনেকুৱা নহয় আপোনালোকে চাগে ধানডালিখি অলৰেডি গম পাইছে হয় আজিৰ ভিডিঅ'টো অকণমান বেলেগ কি বেলেগ হয় মায়ে ক'ব মায়ে কি বেলেগ মা তাই ট্ৰেইনিং দিছো মানে বজাৰলৈ পঠাম কেইটামান বস্তু লগা হৈ আছে আকৌ তেওঁলোকৰ ঘৰতো সুবিধা হ'ব তাই যদি বজাৰসমূহ কৰে তো শুনিলেনে বজাৰত পঠাব মানে মোৰ ট্ৰেইনিং পিৰিয়ড চলি আছে এতিয়া তাৰমানে যিসকলে মোৰ ভিডিঅ' চাই জানেই যে মোৰ বিয়া হ'বলৈ গৈ আছে জানুৱাৰীত বিয়া বিয়া একদম দুৱাৰ মুখত ৰখি আছে সমাগত আৰু কিন্তু চাওক বিয়া বুলিতো কান্দি থাকিলে নহ'ব আমি কামবিলাক কৰিব লাগে কামবিলাক শিকিব লাগে অঁ ইমান দিনে মানে মই ইমান বজাৰ কৰোঁ কাপোৰ কানি চবৰে বজাৰ কৰোঁ কিন্তু কিটচেনৰ বস্তু ধৰক মাছ মাংস শাক পাচলি যিখিনি আমাৰ দৈনন্দিন লাগতিয়াল খোৱা বস্তুখিনি সেইবোৰ বজাৰ কৰিব একদমেই নাজানো তো আজি কেইটামান বস্তু লাগতিয়াল হৈ আছে তো মায়ে কৈছে বজাৰ কৰিব জানো মই ত' সেইকাৰণে মা এতিয়া বজাৰলৈ যাওঁ অকলে এতিয়া সন্ধিয়া চাৰে ছটা আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আপোনালোকে চাই থাকক মম' কিবা খাবি কিবা আছে যদি কৈ দিবি ম'ম' খাবি ঠিক আছে মমো লৈ আহিম ন তই যাও এতিয়া বলক বৰষুণ নিদিলেই হয় আৰু দেই বৰষুণ দিলে বান্দৰ ভিজা দিম নাই চাফা হৈ আছে এয়া মই আহি পালো ডিপাৰ্টমেণ্টেল ষ্টোৰ এখনত আৰু এয়া এতিয়া ঘৰ মোচাল লাঠি চাই আছো আহ লৈ আছোঁ বস্তুবোৰ বাস্কেট এটা লৈ লৈছোঁ এনেকুৱা আৰু চাই আছোঁ এফালৰ পৰা কি কি লাগে এতিয়া বিস্কুট লৈ আছোঁ আজিকালি বিস্কুটবোৰৰ বহুত দাম বাঢ়িছে আৰু একো বস্তু দামটো নোচোৱাকৈ কেতিয়াও ল'ব নালাগে ল'লোঁ মই বজাৰখিনি কৰিলোঁ কিন্তু বস্তুকেইটা মই পেকেটকেইটা ইয়াতে থৈছোঁ কাৰণ মায়ে ম'ম' খাম বুলি কৈছিল ম'ম' লৈ আহোঁ আৰু চিকেনো ল'ম আজি মানে মই ৰান্ধি খুৱাম মাহঁতক স্পেচিয়েলি চিকেন ত' এতিয়া ম'ম' লওঁ হ'ব মই চিকেন ললো আৰু এইডাল লৈ লৈ এইডালে লৈ যে মানুহৰ লগত লাজে লাগিছে এতিয়া এখন এই দাদাৰ লগত যাওঁ ফিক্সাই তোমার মোমো দেখা হে মোমো আর মোমো খা মা ড্রাই ফ্রাই মই মজি মামেন ড্রাই ফ্রাই চিকেন ড্রাই ফ্রাই নাই এবার মোমোয় হয় চিকেন ড্রাই ফ্রাই পুরা মশালা চাহ এক দিয়া মোক তাতে হাই ভরতে পুরা মশলা চা এক কাপ কামত লাগি যাও আ ঠিক কি কি আমি কি কি আই আমি আপনাকে দেখাতো একটু কি খাই খুব দিছি ভাল পাও আ না

এতিয়া বনাম ফাইনলি চিকেন আৰু গোটেইখিনি ৰেডি হৈ আছে কাৰণ মই ইমান কাটিব কাটিব ভাল নাপাওঁ আৰু কটাৰী চুলেই মোৰ হাতখন কটা যাবই মানে কিবা এটা হ'লে এয়া পিয়াঁজ এয়া পিয়াজ তাৰপিছত এয়া আদা ৰহুনৰ পেষ্ট আৰু লগত এটা ৰঙা শুকান জলকীয়া দিছে ন তাৰপিছত আৰু জিৰা জালুকৰ পেষ্ট পেষ্ট মানে কি জিৰা জালুকৰ গুৰি আছে ত' ডাইৰেক্ট গুৰিয়ে দিম আৰু চিকেন ফ্ৰাই বনাম যিহেতু মানে ট্ৰেইনিং লৈ আছো ন তো অকণ বনোৱাটো ট্ৰেইনিং হৈ যাব লাগে নে কি কয় আৰু বুকুতে মোক কৈ থাকে যে বা আপুনি ঘৰুৱাক লগ দিবচোন অকণমান ঘৰৰ পৰিৱেশ দেখুৱাব ত' আজিনো কেনেকৈ ঘৰত আমি খানা খাওঁ কেনেকৈ বনাওঁ বতৰ কৰা সেইটো দেখিলেহে ত' মই কেনেকৈ বনাওঁ আজি দেখিব মই খুব কম বনাওঁ কাৰণ মই ইমান এইবোৰ ভাল নাপাওঁ তথাপিও বিয়াৰ পিছতো বনাবই লাগিব নে কিমান কেতিয়াবা ত' সেইকাৰণে আজি মোৰ হাতেৰে চবেই চিকেন খাব পাব তো এতিয়া বনাব যাওঁ চাই থাকক আপোনালোকে প্ৰথমতে চিকেনখন ধুই ল'ব লাগিব ধুইছ নেকি মা এয়া তেল গৰম হৈ গৈছে মই এটা ৰঙা জলকীয়া দিছোঁ তাৰপিছত এটা তেজপাত দি দিছোঁ ইয়াতে তাৰপিছত দি দিছোঁ কাটি যোৱা পিঁয়াজখিনি আঠশ মানুহ কম আছে অকল চাৰিজনেই খাম তো সেইকাৰণে কুৱান্তিটিও অকণমান লৈছোঁ কাৰণ সেই আৰু ৰাতি বেছি খাবও নোৱাৰি সেইকাৰণে চব বস্তু অলপ অলপ দিছোঁ তেলো অকণমান দিছোঁ মই মানে বেছি তেল হ'ব নোৱাৰোঁ আৰু নৰ্মেল আৰু যিখিনি লাগে ফ্ৰাই কৰোঁতে তাৰপিছত সেয়া পেষ্টটো ফ্ৰাই হৈ আছে তাৰপিছত এইখিনি আদা নহৰু আৰু ৰঙা শুকান জলকীয়া পেষ্টবোৰ দি দিম মছলাখিনি ফ্ৰাই কৰি ল'ম ইয়াৰে লগত জিৰা জালুকৰ গুড়ি অলপ অলপ দি দিম এক চামুচ এক চামুচ এতিয়া চিকেনটো দি দিম অকণমান এনেকৈ লৰাই পিনে নাৰিকলিখন মাৰি দিম পিছত তিনি চাৰি মিনিটমান পিছত কাটি থোৱা আলুখিনি ধুনীয়া স্মেল ওলাইছে নবা ন এইফালে আমাৰ টিকলাই খাই আছে চিকেন আৰু ভাত

আজি হল নেক্সট ডে চাওক কিমান ধুনীয়াকে ৰদ দি আছে মই গা পা ধুই পুৰা ৰেডি হৈছো মানে অকমান মোৰ ওলাই যাবলগীয়া আছে আহ যাম ওলাই তাৰে আগতে ভাবিলো অকমান কথা পাতিলো আপোনালোকৰ লগত আজি হল চানডে এতিয়া আপোনালোকক কেইটামান কথা ক'বলগীয়া আছে কথাটো হ'ল বিয়া যিহেতু বিয়া আহিছে আপোনালোকে অভিয়াছলি বিয়াৰ ভিডিঅ'য়ে পাই থাকিব এইকেইদিন চাই থাকিব আৰু মই ভাবোঁ ক'ৰবাত নহয় ক'ৰবাত আপোনালোক অকণমান হ'লেও সহায় হৈছে মোৰ এইবোৰ ভিডিঅ' দি কাৰণ গম পাইছে কোনটো বস্তুৰ বাজেট কিমান আপোনালোকৰ যদি বিয়া হয় বা আপোনালোকৰ ফেমিলিৰ যদি কাৰোবাৰ বিয়া হয় এটা আইডিয়া পাব আৰু মোৰো ইমান অভিজ্ঞতা নাই শিকি আছোঁ বস্তুবোৰ আৰু যিখিনি মই শিকিছোঁ সেইখিনিয়ে সেইখিনিয়ে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আৰু নিশ্চয় আপোনালোকে বুজি পাব মোৰ কথাবোৰ আৰু চাওক মই যে ফাৰ্ণিচাৰবোৰতে মোক সুধিছে বা ফাৰ্ণিচাৰ ফাইনেল হ'ল যেনে চাই আছে আপুনি চাওক মই আৰু এদিন কৈছোঁ যে ইমান দামী বস্তু এটা ল'ম নোচোৱাকৈ কেতিয়াও চিলেক্ট কৰিব নালাগে বস্তুবোৰ চাই চিতি কিমান দাম কি দাম কিমান কমত পাওঁ চাওক আমি যিমানে দোকানত ঘূৰিম যিমানেই দোকানত দামবোৰ সুধিম যিমানে বস্তু চাম সিমানে আমাৰ অভিজ্ঞতা এটা বেছি হ'ব নহয় জানো লাগে আমাৰ মানে কি আৰু মিডিল ক্লাছ ফেমিলিখিনিৰ কথা কৈছোঁ বস্তুটোও ভাল হ'ব লাগিব দামো কম হ'ব লাগিব আৰু লাষ্টিঙো কৰিব লাগিব ন ত গোটেইখিনি আপুনি যেতিয়া মানে গোটেইখিনি যেতিয়া আপোনাক লাগিব এভাৰেজত ত' সেইকাৰণে আপুনি অকণমান চাই চিতি বস্তু কিনিবই লাগিব তো সেই এদিনতে আপুনি কেতিয়াও বস্তু এটা গম নাপায় তেতিয়া আপুনি দুখন তিনিখন দোকান খুৰিব লাগিব বা দুটা তিনিটা জেগাত আপুনি সুধিলেহে আপুনি দামবোৰ গম পাব ক'ত কিমান হয় লছ খাইছে নে লাভত আছে তেতিয়া গম পাব তো সেইকাৰণে মই ভালকৈ খুটি নাতি মাৰি চাই চিতি কাৰণ দহটকীয়া বস্তু নহয় ন এইটো লাখটকীয়া বস্তু এটা আপুনি এদিনত কেতিয়াও ডিষ্টন ল'ব নোৱাৰে তো সেইকাৰণে চাই চিতি গহনাও মই তেনেকৈ চাই চিটিক'ড কি ভাল হয় তেনেকৈ আধা লৈছোঁ বাৰু আধা ল'বলৈ আছে সেইবোৰ বাৰু আপোনালোকে দেখি থাকিব কিন্তু এতিয়া সোণৰ দামটো অকণমান হাই হৈ আছে তো সোণৰ দামটো হাই হৈছে কাৰণে আৰু কেইটামান কিনিবলগীয়া আছে সেইটো দুদিনমান ৰখি দিছোঁ আৰু কিনিম আৰু যেতিয়া অকণমান কম হৈ যায় তেতিয়াই কিনিম তো আপোনালোকে চাই থাকিব আৰু ভিডিঅ'বোৰ ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকিম আৰু এনেকৈ অকণমান কামো শিকিম মাৰ পৰা কাৰণ ধৰক ছোৱালীৰ জীৱনটো আৰু বোৱাৰী জীৱনটো অকণমান অকণমান হ'লেও চেঞ্জেছ আছেই এতিয়া যদি ঘৰত চাহ একাপো নবনাওঁ মই পিছত একাপ চাহ হ'লেওতো বনাব লাগিব ন ত' তেনেকুৱা কিছুমান কথা আহি পৰে আৰু নিজৰো ভাল লাগে ন নিজৰ হাতেৰে চাহ একাপ বনাই খুৱাম নিজৰ শাহুমাক নিজৰ শহুৰক সেইটো এটা বেলেগ মানে বেলেগ আৰু ফূৰ্তি আৰু সেইটো এটা বুজিছেনে সেইটো এটা মৰম তো সেইটো থাকিব লাগিব ন ত' সেইকাৰণে অকণমান অকণমানতো জানিব লাগিব কিবা কিবি বনোৱা ন তো মায়ে মোক শিকাই যাব কিবা কিবি তো আপোনালোকৰ লগত মই গোটেইবোৰ শ্বেয়াৰ কৰি থাকিম ধুনীয়াকৈ কথাবোৰ আপোনালোকে খালী মোৰ ভিডিঅ'বোৰ মিছ নকৰিব চাই থাকিব আৰু যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব বেল ঘান্দি বজাব লাইক কৰিব ভিডিঅ'বোৰ আৰু ইনষ্টাগ্ৰামত মই আছোঁ গ্লেইম গাৰ্লেচনা তো এতিয়া বাই বাই আৰু আপোনালোকক এটা কথা কওঁ যে নেক্সট ভিডিঅ' মোৰ এটা আহি আছে মোৰ স্কিন কেয়াৰৰ ওপৰত যিহেতু চাওক কইনা হ'লে আমাৰ গালতটো পিম্পলছ হ'ল হ'লে বা ধৰক কিবা ডাগ চাক থাকিলে ভাল নালাগিব ন এটা ক্লিয়াৰ স্কিন আপুনি কেনেকৈ কৰিব নেক্সট এটা ধুনীয়া সেইটোৰ ওপৰত ধুনীয়া ভিডিঅ' আহি আছে তো এতিয়ালৈ বাই যদি মোৰ কথাখিনি ভাল লাগিলে লাইক কৰিবলৈ নাপাওঁ ভিডিঅ'টো বাই আৰু যদি মোৰ কিবা ভুল হয় কাৰণ মই ইমান অভিজ্ঞ নহয় মই নতুনকৈ শিকিছোঁহে বা মই নতুনকৈ ভিডিঅ' বনাবলৈ শিকিছোঁ মোৰো ভুল হ'ব পাৰে তো আপোনালোকে মোক সকীয়াই দিব কমেণ্টত মোৰ ভুলবোৰ দেখুৱাই দিব তো আজিলৈ ইমানখিনি আছিল বাই